জিএমচিক প্রত্যাহ্বান অবৈধ পানি ব্যবসায়। আমি যদি নহওঁ কোনো দিন সরকারে জায়গায় পানি দিব না, আমি একদিন গাড়ি বন্ধ করলে পাব্লিকের হাহাকার লাগি যাবে, পানি লাগে পানি লাগে। এদিনৰ কাৰণে বন্ধ হৈছিল, তেতিয়া পুৰা গুৱাহাটীৰে হাহাকাৰ লাগিছিল। আমি পানী যোগান বন্ধ কৰিলে হাহাকাৰ লাগিব গুৱাহাটী মহানগৰীত। গুৱাহাটীত হ'ব ভয়ংকৰ জলসংকট। সঁচাকৈ যেন এতিয়া গুৱাহাটীত ভয়ংকৰ জলসংকট। এটুপি খোৱা পানীৰ অভাৱত ভুগিছে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ ৰাইজ। গুৱাহাটীবাসীৰ বাবে পৰ্যাপ্ত নহয় জিএমচিৰ পানী যোগান কেন্দ্ৰকেইটা, যাৰ ফলত একাংশ দুষ্ট চক্ৰই অবৈধ বৰিং কৰি চলাইছে এখন ৰমৰমীয়া বজাৰ। কিন্তু কাণসাৰ নাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ। অবৈধ খনন কৰি ভূগৰ্ভৰ শ শ ফুট তললৈ ফুটা কৰি ভূগৰ্ভৰ পানীৰে পতা বেহাখন এতিয়া হৈ পৰিছে প্ৰকৃতিৰ প্ৰতি ভাবুকি স্বৰূপ। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত শুকাই গৈছে কুঁৱা, দমকল, ব্যক্তিগত বৰিং, যাৰ ফল ভুগিছে সাধাৰণ ৰাইজে। পুৱাৰ পৰা মাজনিশালৈ গুৱাহাটীৰ ৰাজপথত দেখা পোৱা এই গাড়ীবোৰে কঢ়িয়াই অনা পানীৰ দাম নিয়ম অনুযায়ী প্ৰতি হাজাৰ লিটাৰত 50 টকা, কিন্তু বিক্ৰী হয় 250-300 টকাৰ ভিতৰত। কিমানকে আপোনাৰ পানী হাজাৰ লিটাৰত কিমান দাম? হাজাৰ লিটাৰত 70 টকা। 70 টকা আপুনি ইয়াত কিনা মূল্য? 70 টকা কিনা মূল্য। কিমানত বেচে আপুনি? 300 টকা, 250 টকা। মহানগৰীৰ মাছমজিয়াত চলি থকা এই অবৈধ বেপাৰক লৈ বৰ্তমান সময়ত উত্থাপন হৈছে প্ৰশ্ন। কাৰ আশীৰ্বাদত তাণ্ডৱ চলাইছে এই জলদস্যুবোৰে? জড়িত আছে নেকি কোনো জিএমচিৰ বিষয়া কৰ্মচাৰী? অভিযোগ অনুসৰি প্ৰতিমাহে এই বৰিং কেন্দ্ৰৰ মালিকসকলে কোনো বিষয়াক দিয়ে এক নিৰ্দিষ্ট পৰিমাণৰ ধন, যাৰ ফলত বিনা দ্বিধাই চলাই যায় মাহটোৰ বেপাৰ। জিএমচিৰ পইচা আপোনাৰ লৈয়ে যাই থাকে। এতিয়া প্ৰশ্ন হয়, জিএমচিৰ ব্যৰ্থতা থাকিবৰ বাবেই এনেদৰে চলাই যাবলৈ দিয়া হৈছে নেকি অবৈধ পানীৰ বেহা? জিএমচিয়ে যোগান ধৰিব নোৱাৰাৰ বাবেই মাহিলী ভাট্টাৰ বিনিময়ত সেউজ সংকেত দিয়া হয় নেকি পানীৰ বেপাৰীক? প্ৰিয়ব্ৰত গগৈ, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। জিএমচিক প্ৰত্যাহ্বান অবৈধ পানী ব্যৱসায়। আমি যদি নহওঁ কোনো দিন চৰকাৰে জায়গাই পানী দিব না, আমি একদিন গাড়ী বন্ধ কৰিলে পাব্লিকৰ হাহাকাৰ লাগি যাবে, পানী লাগে পানী লাগে। এদিনৰ কাৰণে বন্ধ হৈছিল, তেতিয়া পুৰা গুৱাহাটীৰে হাহাকাৰ লাগিছিল। আমি পানী যোগান বন্ধ কৰিলে হাহাকাৰ লাগিব গুৱাহাটী মহানগৰীত। গুৱাহাটীত হ'ব ভয়ংকৰ জলসংকট। সঁচাকৈ যেন এতিয়া গুৱাহাটীত ভয়ংকৰ জলসংকট। এটুপি খোৱা পানীৰ অভাৱত ভুগিছে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ ৰাইজ। গুৱাহাটীবাসীৰ বাবে পৰ্যাপ্ত নহয় জিএমচিৰ পানী যোগান কেন্দ্ৰকেইটা, যাৰ ফলত একাংশ দুষ্ট চক্ৰই অবৈধ বৰিং কৰি চলাইছে এখন ৰমৰমীয়া বজাৰ। কিন্তু কাণসাৰ নাই সংশ্লিষ্ট কৰ্তৃপক্ষৰ। অবৈধ খনন কৰি ভূগৰ্ভৰ শ শ ফুট তললৈ ফুটা কৰি ভূগৰ্ভৰ পানীৰে পতা বেহাখন এতিয়া হৈ পৰিছে প্ৰকৃতিৰ প্ৰতি ভাবুকি স্বৰূপ। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত শুকাই গৈছে কুঁৱা, দমকল, ব্যক্তিগত বৰিং, যাৰ ফল ভুগিছে সাধাৰণ ৰাইজে। পুৱাৰ পৰা মাজনিশালৈ গুৱাহাটীৰ ৰাজপথত দেখা পোৱা এই গাড়ীবোৰে কঢ়িয়াই অনা পানীৰ দাম নিয়ম অনুযায়ী প্ৰতি হাজাৰ লিটাৰত 50 টকা, কিন্তু বিক্ৰী হয় 250-300 টকাৰ ভিতৰত। কিমানকৈ আপোনাৰ পানী হাজাৰ লিটাৰত কিমান দাম? হাজাৰ লিটাৰত 70 টকালৈ। 70 টকা আপুনি ইয়াত কিনা মূল্য? 70 টকা কিনা মূল্য। কিমানত বেচে আপুনি? 300 টকা, 250 টকা। মহানগৰীৰ মাছমজিয়াত চলি থকা এই অবৈধ বেপাৰক লৈ বৰ্তমান সময়ত উত্থাপন হৈছে প্ৰশ্ন। কাৰ আশীৰ্বাদত তাণ্ডৱ চলাইছে এই জলদস্যুবোৰে? জড়িত আছে নেকি কোনো জিএমচিৰ বিষয়া কৰ্মচাৰী? অভিযোগ অনুসৰি প্ৰতিমাহে এই বৰিং কেন্দ্ৰৰ মালিকসকলে কোনো বিষয়াক দিয়ে এক নিৰ্দিষ্ট পৰিমাণৰ ধন, যাৰ ফলত বিনা দ্বিধাই চলাই যায় মাহটোৰ বেপাৰ। জিএমচিৰ পইচা আপোনাৰ লৈয়ে যাই থাকে। এতিয়া প্ৰশ্ন হয়, জিএমচিৰ ব্যৰ্থতা থাকিবৰ বাবেই এনেদৰে চলাই যাবলৈ দিয়া হৈছে নেকি অবৈধ পানীৰ বেহা? জিএমচিয়ে যোগান ধৰিব নোৱাৰাৰ বাবেই মাহিলী ভাট্টাৰ বিনিময়ত সেউজ সংকেত দিয়া হয় নেকি পানীৰ বেপাৰীক?
প্ৰিয়ব্রত গগৈ রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।